Samaguri Homostir Katparat Utopta Poristri. Sorkari Bumit, Congressor Kajalo Nirman Kura Kendrokuri Sristihoi, a Utopta Poristri. Humbari Abili, Duburi Hankot Rokibul Husena Katparat Uposti Hoi Nidigdiat, Sorkari Bumi Bede Kolkori Kajalo Kular Ovizok Stanio Lukor. Gotonostoli Taruki Uposti Hoi Poristri Nyonton Kura Logote, Kulinile, Kajalo, Benar Pustar. আমার পিছরা যেটো গড় আছে এটো সরকারি গড় এটো আমার নগাঁও লোকসভার হাংহত আপনা পদ্ধত বদলে 1 লাখ টাকা পুঁজিরে এটা নির্মাণ করিছে এটো গড় আমার যেতিয়া এটো গড় সাত লিখা আছে কাটপাড়া মণ্ডল কংগ্রেস কাটপাড়া মণ্ডল কংগ্রেস বলে লিখা সরকারি মাটিত কেনকা এটা আপনার হেৰি দলীয় কার্যালয় হয় এটো আমি রাজ্য প্রতিবাদ করাত আমার আগামগান আইসিসার আহিলে আইসিসার আহার পিছত এই মেরামতি কামটো বন্ধ আছিল আইসিসার মানা করার পিছত আজি আকো নতুনকে কংগ্রেসে কার্যালয় খুলি দিলে খুলি দিয়ার পিছত যে আমার রাজ্য প্রতিবাদ করেছি রাজ্য প্রতিবাদ করার পিছত আমার আম্বাগান থানা আইসি আহিলে আইসি আহার পিছত এতে হেতে গুছি গৈছে আমার কথা হল কি সরকারি মাটি যাতে কোনো কার্যালয় নহয় গুৱাহাটী মহানগরীর পৰা চারি দিনে সন্ধানহীন হয়ে আছে এগৰাকী মহিলা উবেরত উঠি দৌলগোবিন্দ মন্দিরলৈ বুলি উলাই যোৱাৰ পিছৰ পৰাই নিরুদ্বেগ হৈ আছে মহিলাগৰাকী ৰহস্যজনকভাৱে বন্ধ হৈ আছে মহিলাগৰাকীৰ মোবাইল ফোন এই ঘটনা সন্দৰ্ভত উবেৰ চালকক জেৰা দিশপুৰ আৰক্ষীৰ উবেৰত উঠি গুৱাহাটীৰ পৰা অন্তৰ্ধান এগৰাকী মহিলা মহিলা অন্তৰ্ধান কাণ্ডত সন্দেহৰ আৱৰ্তত উবেৰ চালক দৌলগোবিন্দ মন্দিরৰ পৰা কোট হেৰাল অনলাইন কেবত উঠি গৈ ৰহস্যজনকভাৱে নিখোজ হৈ আছে এগৰাকী জুৰি দাস নামৰ মহিলা বৃহস্পতিবাৰে নিজ ঘৰৰে পৰা উত্তৰ গুৱাহাটীলৈ বুলি ওলাই যোৱা মহিলাগৰাকী সন্ধানহীন হৈ থকা ঘটনাক লৈ চাঞ্চল্য প্ৰতিক্ৰিয়া অব্যাহত আছে আত্মীয় আৰু আৱাসীসকলৰ মাজত সচলৰ পেলেচিয়ন পাৰ্কৰ ঘৰৰ পৰা ওলাই গৈছিল জুৰি দাস ঘৰখনৰ পৰা ওলাই যোৱাৰ মুহূৰ্ত বন্দী হৈছিল চিচিটিভি কেমেৰাত চাৰিদিন পূৰ্বে অট্টালিকাৰ ক্লজ চাৰ্কিট কেমেৰাত ধৰা পৰিছিল পঞ্চাছ বছৰীয়া জুৰি উবেৰত উঠি ওলাই যোৱাৰ মুহূৰ্ত এ এছ জিৰ' ওৱান এল চি 5842 নম্বৰৰ বাহনত উঠি গৈছিল নিৰ্দিষ্ট জুৰি উবেৰ চালক মাৰিজুল ৰহমানৰ গাড়ীত উঠি দৌলগোবিন্দ ঘটনাক লৈ গুৱাহাটীৰ দিশপুৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছিল পৰিয়ালে ইতিমধ্যে গাড়ী চালক মাৰিজুল আৰমানক সোধা পোছা কৰিছে আৰক্ষীয়ে অনলাইনত উবেৰ বুক কৰি বাহনত উত্তৰ গুৱাহাটীলৈ উঠি যোৱা সন্ধানহীন মহিলাগৰাকী গৈ নামিছিল দৌলগোবিন্দ মন্দিৰৰ গেটত একেখন উবেৰ বাহনতে ঘৰলৈ ঘূৰি আহিলেহেঁতেন জুৰি দাস ৰহস্যজনকভাৱে বন্ধ হৈ পৰিছিল নিৰ্দিষ্ট মহিলাগৰাকীৰ লগত থকা মোবাইল ফোন আৰক্ষীয়ে চিকিৎসক পত্নী জুৰিৰ লাষ্ট লোকেশ্যন উদ্ধাৰ কৰিছে আঠগাঁৱত গুৱাহাটীৰ আঠগাঁৱৰ জেল ৰোডৰ পৰাই কত সন্ধানহীন হল মহিলাগৰাকী পিছে আজি চাৰিদিন উকলি যোৱাৰ পিছতো সোংসূত্ৰ নাই জুৰিৰ আৰক্ষীয়ে ঘটনাৰ চলাইছে জোৰদাৰ অনুসন্ধান গুৱাহাটীৰ পৰা দীপাংকৰ দাস নিউজ 18 অসম নৰ্থ ইষ্ট কামিং আপ প্ৰেজেণ্টেড বাই ইটালিয়ান অলিভ অইল আৰু ভেষজৰ গুণেৰে সমৃদ্ধ জেক অলিভ অইল বডি অইল ৰাজ্যজুৰি ধনতেৰাছ আৰু পোহৰৰ উৎসৱ দীপাৱলী কালী পূজাৰ প্ৰস্তুতি কোৰ কেনেদৰে প্ৰস্তুতি চলিছে দেখুৱা Coming up, presented by Italian olive oil, aru bhekhazar gunere homriddha, Jack olive oil, body oil. Aji Dhanteras, gohanar biponi khomohat bhir barhise grahokor. Urishar gohanalay khomohat puare pura dekhibole pua hoise grahokor, byapok bhir. Rajyokhono gohana biponiye barhise grahokor bhir. Dipavali prak muhurtot Ganesh aru Lakshmi Devik ekeloge উপাসনাৰে পূজা অৰ্চনা কৰা হয় আৰু ধন সোণ আনি ঘৰত স্থাপন কৰা হয় এই উৎসৱ মূলতঃ উত্তৰ ভাৰতীয়
এই উৎসৱত সোণ বা তেনে কোনো মূল্যৱান ধাতু ক্ৰয় কৰা হয়। ধনতেৰছত সোণৰ গহনা বা ধাতু ক্ৰয় কৰিলে বছৰজুৰি ঘৰ বা ব্যৱসায়ত লক্ষ্মী থকাৰ বিশ্বাস আছে আৰু সেই জনবিশ্বাস অনুসৰিয়ে এনেদৰে পৰম্পৰা ৰক্ষা কৰি এই উৎসৱ পালন কৰি অহা হৈছে। ধনতেৰছ উপলক্ষে বিপণীসমূহত গহনালয়সমূহত পুৱাৰে পৰা ব্যাপক ভিৰ পৰিলক্ষিত হৈছে। देखिए धनतेरस एक ऐसा त्यौहार है, धनतेरस एक ऐसा त्यौहार है कि हर कोई आदमी इस अवसर पे खरीदना चाहता है, सोना चांदी हीरा सब खरीदते हैं। धनतेरस इस टाइम पे हम लोग सोने चांदी का खरीदारी करते हैं और इसीलिए ये शुभ माना जाता है। কালী পূজালৈ মাজত মাথো এটা দিন থকা অৱস্থাত ভীষণ ব্যস্ততা কাজিৰঙাৰ হাতীখুলিৰ মৃন্ময় শিল্পীসকলৰ মাজত। কালী দেৱীৰ প্ৰতিমাত শেষ পৰক দিয়াত ব্যস্ত হৈছে মৃৎশিল্পীসকল। আজিয়েই সকলো প্ৰতিমা পূজাস্থলীলৈ পঠিয়াব লাগিব শিল্পীসকলে। ইফালে প্ৰতিমা নিৰ্মাণত ব্যৱহৃত সামগ্ৰীৰ অত্যধিক মূল্য বৃদ্ধিয়ে বিপদত পেলাইছে মৃৎশিল্পীসকলক। উচিত মূল্যৰ পৰা বঞ্চিত হৈছে মৃন্ময় শিল্পীসকল। ৰাইজক অনুৰোধ জনাইছোঁ আৰু মই আপোনালোকৰ যোগেদি মই অসম চৰকাৰকো অনুৰোধ জনাইছোঁ যাতে এই ভাস্কৰ শিল্পীসকলৰ যি মূৰ্তি দিনে ৰাতি কষ্ট কৰি বনাই সকলো উচিত মূল্যৰ এটা দাম নিৰ্ধাৰণ কৰিব লাগে আৰু আৰু ইহঁতক উচিত হাঁহমাৰে যাতে ইহঁতক এখন ৰাজ্যত যাতে ভাস্কৰ শিল্পীসকলে যি ধৰণে কষ্ট কৰে তাক উচিত ইহঁতক হাঁহমাৰে দিব লাগে বুলি মই আপোনালোকৰ যোগেদি অনুৰোধ জনাইছোঁ। পৰিভ্ৰমী চৰাই ৰম্যভূমি এখন গাঁও, নানা তৰহৰ অলেখ পক্ষীয়ে ভৰি থকা এখন গাঁও, যিখন গাঁৱত বছৰৰ এইচোৱা সময়ত আপুনি এই গাঁওখনত শুনিবলৈ পাব কেৱল পক্ষীৰ কলৰৱ। কাৰণ এইচোৱা সময়ত গাঁওখনত প্ৰায় 10,000 পৰিভ্ৰমী চৰাই বাহৰ পাতে। মানুহৰ উপদ্ৰৱত পৰিভ্ৰমী চৰাইসমূহে এতিয়া বিপন্ন হৈ পৰিছে। পৰিভ্ৰমী চৰাইয়ে ঘনে ঘনে স্থান সলাবলৈ বাধ্য হৈছে। কেনে সময়ত এইখন গাঁৱত পিছে এনে সময়তে এইখন গাঁৱত পিছে প্ৰতি বছৰে পৰিভ্ৰমী চৰাইৰ সংখ্যা বৃদ্ধি পাই আহিছে। পৰিভ্ৰমী চৰাইৰ এই গাঁওখন ক্ৰমে অধিক বিশ্বাসযোগ্য হৈ পৰাৰ আঁৰৰ কাৰণ গাঁওখনৰ বাসিন্দাসকল। গাঁওখনৰ বাসিন্দাসকলে দশক দশক ধৰি পৰিভ্ৰমী চৰাইৰ বাবে বিশেষ ব্যৱস্থা গ্ৰহণ কৰি আহিছে। কেইবা দশক ধৰি এইখন গাঁৱত এটাও ফটকা ফুটা নাই। দীপাৱলীৰ আতচবাজীৰ শব্দ, চকু চাকাৰি ধৰা পোহৰে মানুহৰ লগতে জীৱ জন্তু তথা চৰাইক বিবুধিত পেলোৱা নাই। বোমা ফটকা আতচবাজী কোনো চৰাইৰ মৃত্যুৰ কাৰণ হৈ পৰা নাই। দশক দশক ধৰি এইখন গাঁৱত দীপাৱলীত এটাও বোমা ফটকা ফুটা নাই। খাৰ বাৰুদ তথা বোমা ফটকাৰ কাৰখানা হিচাপে সমগ্ৰ দেশতে নাম থকা তামিলনাডুৰ শিৱকাশীৰ নাম নিশ্চয় আপুনি শুনিছে। এই শিৱকাশীৰ সমীপতে আছে শিৱগংগা। শিৱকাশীৰ পৰা ৰাষ্ট্ৰীয় ঘাইপথেৰে শিৱগংগালৈ 2.5 ঘণ্টাৰ পথ, দূৰত্ব প্ৰায় 120 কিলোমিটাৰ। শিৱগংগাৰ কুল্লু কুৰিপট্টি আৰু ভেটাংগুৰিপট্টি গাঁৱৰ বাসিন্দাসকলে পক্ষী তথা বন্যপ্ৰাণী সুৰক্ষাৰ বাবে কেইবা দশক পূৰ্বেই ফটকা ফুটোৱা বন্ধ কৰিছিল। গাঁওবাসীয়ে ওচৰৰ ভেটাংগুৰি চৰাই অভয়াৰণ্যত পৰিভ্ৰমী চৰাইৰ সুৰক্ষাৰ বাবে এই ব্যৱস্থা গ্ৰহণ কৰিছিল। এসময়ত ভেটাংগুৰিপট্টি অভয়াৰণ্যৰ জলাশয়লৈ সঘনাই অহা এই চৰাইবোৰে মূল বাসস্থানৰ বিঘিনিৰ বাবে কুলুকুৰিপট্টিলৈ প্ৰব্ৰজন কৰিছিল আৰু তেতিয়াৰ পৰাই ক্ৰমে পৰিভ্ৰমী চৰাইবোৰে অভয়াৰণ্যৰ ভিতৰৰ 13.6 হেক্টৰ মাটিৰ লগতে দুয়োখন গাঁৱত থকা 3টাকৈ জলাশয়ত আশ্ৰয় লৈ আছে। অভয়াৰণ্যখন স্থাপনৰ বহু আগতেই গাঁওবাসীয়ে সামূহিকভাৱে ফটকা পৰিহাৰ কৰাৰ সিদ্ধান্ত লৈছিল। প্ৰাকৃতিক বাসস্থান সংৰক্ষণৰ প্ৰতি গাঁও দুখনৰ দায়বদ্ধতা প্ৰজন্মৰ পিছত প্ৰজন্ম ধৰি চলি আহিছে। নতুন প্ৰজন্মইও গাঁৱৰ পৰম্পৰাক আঁকোৱালি লৈ বন্যপ্ৰাণী তথা পক্ষী সংৰক্ষণক অধিক গুৰুত্ব দি আহিছে। এই ঋতু তথা দীপাৱলীৰ এই সময়ছোৱাত অঞ্চলটোত 10,000তকৈ অধিক পৰিভ্ৰমী চৰাইয়ে আশ্ৰয় লৈছে। তামিলনাডুৰ শিৱগংগাৰ এইসকল লোকৰ প্ৰকৃতিৰ প্ৰতি সমৰ্পণে দশক দশক ধৰি আদৰ্শ দেখুৱাই আহিছে।
দীপাবলী উপলক্ষে চৌদিশে আতচবাজি আৰম্ভ হৈছে। দীপাবলীত ফটকা আতচবাজিৰ নামত ধোঁৱা হৈ উৰি যাব কোটি কোটি টকা। কিন্তু ইয়াৰ মাজতে ব্যতিক্ৰমী ৰূপত থিয় দিছে গহপুৰৰ এখন গাঁও। গহপুৰৰ দক্ষিণ অঞ্চলৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ষষ্ঠ সংযোজনৰ সমীপৰ গোপাল জাৰণীত ৰাইজে নুফুটাই ফটকা। গাঁওখনৰ ৰাইজে দীপাৱলীত বিগত কেইবাটাও বছৰ ধৰি ফটকা আতচবাজি ফুটোৱাৰ পৰা বিৰত হৈ আছে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সমীপৱৰ্তী গাঁওখনৰ ৰাইজে বন্য জন্তুৰ প্ৰতি লক্ষ্য ৰাখিয়েই ফটকা ফুটোৱাৰ পৰা বিৰত থাকে প্ৰত্যেক বছৰে, কিয়নো ফটকাৰ শব্দৰ সুযোগ লৈ কাজিৰঙাৰ ষষ্ঠ সংযোজনত যাতে চোৰাং চিকাৰীয়ে চিকাৰ কৰিব নোৱাৰে তাৰ বাবে প্ৰত্যেক বছৰে গাঁওবাসীয়ে ফটকা নুফুটোৱাৰ বাবে প্ৰতিজ্ঞাবদ্ধ হৈ আহিছে। ভগৱানৰ নামত শপত খাই কওঁ যে আমি দীপাৱলী সময়ত আমাৰ গাঁৱত কোনো ধৰণৰ বোমা ফটকা নুফুটাওঁ। কাৰণ আমাৰ গাঁৱৰ গোপাল জাৰণী কাজিৰঙা ষষ্ঠ সংযোজনৰ গাতে লাগি আছে। সেয়েহে আমি জীৱকুল ভয় খাব বুলি আমি এখনি চাকি জ্বলাই সেউজীয়া দীপাৱলী আয়োজন কৰিম। বছৰ হ'ল এনেকৈ দীপাৱলী উদযাপন কৰি আহিছোঁ যাতে আমাৰ ইয়াৰ কোনো বোম ফটকা নুফুটায় সেইটো আমি নিজেই নিষেধাজ্ঞ কৰিছোঁ। কাৰণ আমি দোকান পোহা যিখিনি আছে তেওঁলোককো আমি সদায় সতৰ্ক কৰি আছোঁ যে তোমালোকে দীপাৱলী সত্ৰত এই বস্তুটো বোম বাৰু নানিবা। আৰু আমি ল'ৰা ছোৱালীকো তেনেকৈ কৈছোঁ যে এইখিনিৰ পৰা তোমালোকে বঞ্চিত থাকা। আৰু সেই গতিকে আমি এনেকৈ সেউজ দীপাৱলী আজি 7 বছৰে উদযাপন কৰি আহিছোঁ আৰু আমিও এতিয়া প্ৰতিজ্ঞাবদ্ধ আমি কোনোদিন যাতে আমি এইখিনি হ'বলৈ নিদিওঁ, ইয়াতে কোনো আতচবাজি যাতে নুফুটায়। সেই অজাগতাটো আজি 6-7 বছৰমান হ'ল ইয়াত। ইয়াত আপোনাৰ দোকানীবিলাক আপোনালোকৰ সকলোৱে নিষেধাজ্ঞা আছে? নিষেধাজ্ঞা আছে, হয় নিষেধাজ্ঞা আছে। আমাৰ দোকানী গোটেই যিমানখিনি দোকান আছে সেইখিনি চব বন্ধ কৰি আছে যাতে ল'ৰা ছোৱালীয়ে এইবিলাক কিনি পেলাই যাতে নুফুটায়। পোহৰৰ উৎসৱ দীপাৱলীলৈ মাজত মাত্ৰ এটা দিন বাকী থকা অৱস্থাত শিৱসাগৰৰ আতচবাজিৰ দোকানত দেখিবলৈ পোৱা হৈছে গ্ৰাহকৰ ভিৰ। পুৱাৰে পৰা ৰং বিৰঙৰ আতচবাজি বিচাৰি ভিৰ কৰিছে গ্ৰাহকে। বিশেষকৈ শিৱসাগৰৰ দুলাল চাহাৰ আতচবাজি ব্যৱসায়িক প্ৰতিষ্ঠানত পুৱাৰে পৰা দেখিবলৈ পোৱা হৈছে গ্ৰাহক। গ্ৰীণ ক্ৰেকাৰ্ছ তথা সেউজ ফটকা বিক্ৰীতহে গুৰুত্ব দিছে এই প্ৰতিষ্ঠানখনে। আনহাতে আতচবাজি মজুতকৰণ আৰু বিক্ৰীৰ ক্ষেত্ৰত প্ৰশাসনে কেতবোৰ গুৰুত্বপূৰ্ণ নিৰ্দেশনাও জাৰি কৰিছে। আগবঢ়াইছো আমাৰ সংবাদদাতা প্ৰদীপ গগৈৰ প্ৰতিবেদন। মই বৰ্তমান উপস্থিত আছো শিৱসাগৰৰ দুলাল চাহাৰ এখন ব্যৱসায়িক প্ৰতিষ্ঠানত, য'ত ইয়াত পাইকাৰী মূল্যত ইয়াত দিয়া হৈছে আতচবাজি। এই সন্দৰ্ভত মই পোনপ্ৰথমে জানিব বিচাৰিম ইয়াৰ যিগৰাকী স্বত্বাধিকাৰী আছে, এটা বিক্ৰী বাৰ্তা কেনেকুৱা হৈছে আজি পুৱাই? বিক্ৰী বাৰ্তা আমাৰ বৰ্তমান এতিয়ালৈ ঠিকে চলি আছে। এতিয়া আমি পুৰণা দোকানটো চব চিনাকি মানুহ আছে আমাৰ, তেওঁলোকে আমাৰ পৰা নিয়ে দুচাৰ পইচা ইনকাম কৰিবলৈ। এইবাৰ কি কি ধৰণৰ আহিছে নতুন? কিবা নতুন এতিয়া 3-4 জোৰ এটা আহিছে, হেলিকপ্টাৰ এটা আহিছে, আৰু বিভিন্ন ধৰণৰ নতুন বস্তু আহিছে। আৰু এইটো শিৱাকাশী, তামিলনাডু শিৱাকাশীৰ পৰা আহে। এইটো চব গ্ৰীণ কেকাৰ আছে আপোনাৰ। আপোনালোকৰ ইয়াত ফায়াৰ এক্সটিংগুইচাৰ এইবিলাক আছেনে? আছে, চব আছে, এই তাত আছে, ৰখা আছে। গভৰ্ণমেণ্টৰ যিটো প্ৰটকল আছে সেইটো মানি পেলাই আমি বিজনেছটো কৰিছোঁ। হয়, সেইটো ভাল কথা, প্ৰটকল মানি চলিবই লাগিব। আৰু ইয়াৰ মই দেখুৱাইছোঁ আপোনাৰ হাতত দেখিছোঁ ফটকাৰ টোপোলা, ক'ৰ পৰা আহিছে আপুনি? মই দীঘল লঙৰ পৰা আহিছোঁ, আমগুৰি ঘাট। আপুনি ইয়াৰ পৰা নি আকৌ খুচুৰাকৈ বিক্ৰী কৰিব নে নিজে ফুটাব? নাই, নিজে ফুটাম মই। কি ক'ব আৰু, কেনেধৰণৰ প্ৰস্তুতি চলিছে? মই সৰু সুৰা বম অলপ লৈছোঁ সৰু ল'ৰা ছোৱালীৰ কাৰণে, বিজুলী বাতি লৈছো। প্ৰদূষণৰ প্ৰতিও ধ্যান ৰাখিব লাগিব, অত্যাধিক প্ৰদূষণযুক্ত ফটকা যাতে নুফুটায় তাৰ বাবে আহ্বান জনাইছে কিন্তু বিভিন্নজনে। হয় হয়, আমি তেনেকুৱা বস্তু নাই লোৱা, তেনেকুৱা ধোঁৱা ধোঁৱা জাতীয় বস্তু লোৱা নাই। হয়, আৰু এগৰাকী দেখিছো, ক'ৰ পৰা আহিছে? মই হ'ব পাইছো। কি কি ল'ব নে ল'লেই? এনে নিজে জ্বলাবৰ কাৰণে ল'ম আৰু। হয়, মই দেখুৱাইছোঁ ইয়াত এইবিলাক যথেষ্ট সংখ্যক ইয়াত মজুত ৰাখিছে আৰু ইয়াত যাতে কোনো ধৰণৰ অঘটন নহয় তাৰ বাবে সজাগত সচেতন হৈ থাকিবলৈ নিৰ্দেশ দিয়া হৈছে। আৰু ইয়াত যিবিলাক
মই দেখুৱাইছোঁ জৰুৰীকালীন সেৱাবিলাকৰ ফোন নম্বৰ, সেইদৰে ফায়াৰ এক্সটিংগুইচাৰ এইবিলাক ৰখাটো বাধ্যতামূলক প্ৰতিখন বিপণীতে। আৰু যদিহে কোনো বিপণীত নীতি নিৰ্দেশনা নামানে তেনেহ'লে বন্ধ কৰি দিব বুলিও প্ৰশাসনে স্পষ্ট কৰি দিছে। কিন্তু মই আজি পুৱাৰ পৰিৱেশ দেখুৱাইছোঁ আৰু মাজত মাত্ৰ এটা দিন বাকী আছে, 31 অক্টোবৰত দীপাৱলী, আৰু আজি 29 অক্টোবৰ পুৱাৰ পৰা আতচবাজিৰ ব্যৱসায়িক প্ৰতিষ্ঠানতো দেখা গৈছে গ্ৰাহকৰ ভিৰ। ভাৰত ভূটান সীমান্তৰ ঘাগ্ৰা বজাৰত মাটিৰ চাকিৰ চাহিদা বৃদ্ধি। মৃৎশিল্পীসকলে হাতেৰে নিৰ্মাণ কৰা মাটিৰ চাকি বিচাৰি বজাৰত ভিৰ কৰিছে গ্ৰাহকসকলে। উল্লেখযোগ্য যে মেচিনত বনোৱা চাকিৰ চাহিদা বজাৰত পূৰ্বতকৈ কমি গৈছে, যাৰ বাবে পূৰ্বতকৈ বেছি চাকি বিক্ৰী হোৱাত মুখত হাঁহি বিৰিঙিছে মৃৎশিল্পীসকলৰ মুখত। আগবঢ়াইছোঁ ওদালগুৰিৰ পৰা আমাৰ সংবাদদাতা ৰিপুঞ্জয় নাথৰ প্ৰতিবেদন। সন্মুখত পোহৰৰ উৎসৱ দীপাৱলী আৰু মই উপস্থিত আছোঁ ভাৰত ভূটান সীমান্তৰ খাগৰা বজাৰত। আৰু এই দৃশ্য হৈছে খাগৰা বজাৰৰ। এইদৰে সীমান্তবাসী আচলতে কিদৰে দীপাৱলী উদযাপনৰ বাবে কিদৰে বজাৰত আচলতে হেতা ওপৰা কৰা পৰিলক্ষিত হৈছে, যিহেতু মাটিৰ চাকিৰে পোহৰাই তুলিব সকলোৱে তেওঁলোকৰ সপোনৰ ঘৰখন। আৰু এইদৰে আচলতে সকলো লোক ওলাই আহিছে মাটিৰ চাকি কিনিবলৈ। এই দৃশ্য হৈছে খাগৰা বজাৰৰ। এটা কথা ক'ব লাগিব যে এইদৰে আচলতে একলোকে নিজৰ ঘৰখন উজ্বলাই তুলিবলৈ এইদৰে কোনোবাই যদি মাটিৰ চাকি কিনিছে, কোনোবাই তেল কিনিছে, এগৰাকী ব্যক্তি আছে, তেওঁৰ পৰা মই পোনে পোনে জানিবলৈ। আপুনি কি বজাৰ কৰিলে? বজাৰ কৰি আছোঁ মোটামুটি। কি বজাৰ কৰিলে? এতিয়া মানে দেৱালীৰ কাৰণে এতিয়া দিয়া পালা হাণ্ডিবিলাক এইবিলাক বস্তুৰ দাম বাঢ়িছেনে কমিছে? যোৱা বছৰতকৈ অলপ বাঢ়িছে। এইবাৰ চাকি কিমান দামত বিক্ৰী কৰিছে? চাকি 100 টকা, 1800, এনেকৈ বগাটো আছে 800 আৰু ৰঙাটো হ'ল 1200 টকা বেছি আৰু। দাম যিহেতু অলপ মূল্য, সকলো বস্তুৰে মূল্য বৃদ্ধি হৈছে, চাকিৰ দাম বাঢ়িছেনে কমিছে? বাঢ়িছে, অলপ বাঢ়িছে। আজি আপুনি কিমান চাকি আনিছে? আজি মই 40,000 আনিছোঁ। মই কিছু আগলৈ যাবলৈ চেষ্টা কৰিছো। এটা কথা ক'ব লাগিছে, দীপাৱলী বুলি ক'লে আচলতে সকলোৱে নিজৰ ঘৰখন পোহৰাই তুলিবলৈ চেষ্টা কৰে। বজাৰ আহিছে, কি কি বজাৰ কৰিলে? এতিয়া পূজাৰ বজাৰ, দেৱালী পূজাৰ বজাৰ কৰি আছো আৰু। চাকি ল'লে? লৈছোঁ, এয়া এইমাত্ৰ লৈ আছো আৰু। কেনেকুৱা এইবাৰ প্ৰস্তুতি? ভালে, অলপ দাম চাম বাঢ়িছে আৰু চাকিৰ। বাইদেউ কি চাকি কিনিব আহিছে? কিমান ল'ব চাকি? 50টা। 50টা দাম বেছি হৈছে নে কমিছে এইবাৰ? এতিয়া সুধাই নাই মানে, এতিয়া ল'ম, এতিয়া লৈ আছো, যিমান হ'লেও ল'ম। মই আৰু এগৰাকী আছে যিহেতু কলিকতাৰ, তেওঁলোকে মাটিৰ চাকি বিক্ৰী কৰি আছে, তেওঁৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম। এই চাকিটো ক'ৰ পৰা আহিছে? কলিকতা। কিমান দাম আছে এইটো? বৰ্তমান আমি 20 টকা খুচৰা বেছি আছোঁ। এই মাটিৰ, এইটো ঘৰত বনোৱা চাকিটো বেছি বিক্ৰী হৈছে এনে এই চাকিটো? এইটো বেছি বিক্ৰী, ঘৰত বনোৱাটো। এইটো ইমান ল'ব খোজা নাই, কিয় ল'ব নোখোজা? এইটো কলকাতা মাল, ফিনিচিং বেছি দাম পৰি যায় যে সেইকাৰণে। এটা চাকিত কিমান কৰিছে? 20 টকা, এটা 50 টকা, এনেকুৱাকে দাম বেছি, দাম বেছি। হয়, এইদৰে সকলো লোক ওলাই আহিছে, আহি যিটো কলিকতাৰ চাকিও ইয়াতে ভৰি পৰিছে বজাৰত। কলিকতাৰ চাকিতকৈও কিন্তু যিটো আমাৰ থলুৱা মৃৎশিল্পীসকলে যি চাকি তেওঁলোকে তৈয়াৰ কৰে, সেই চাকিৰ সমাদাৰ ইয়াতে বেছি। আৰু যিহেতু কলিকতাৰ চাকিৰ দাম বহুত পৰে, মেচিনত বনোৱা চাকি হয়, আৰু মেচিনৰ যিসমূহ সৰু সৰু চাকি, সেই চাকিৰ ইয়াতে কোনো চাহিদা নাই। আৰু যিসকল লোকে, মৃত থলুৱা মৃৎশিল্পীসকলে চাকি তেওঁলোকে বিক্ৰী কৰিছে, সেই কোনোবাই যদি 30,000 বিক্ৰী কৰিছে, কোনোবাই 20,000 বিক্ৰী কৰিছে, এইদৰে আচলতে দীপাৱলীক লৈ ব্যস্ত হোৱা পৰিলক্ষিত হৈছে ভাৰত ভূটান সীমান্তৰ খাগৰা বজাৰ। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ সমান্তৰালভাৱে ধেমাজি সদৰৰ বিভিন্ন বিপণীসমূহতো ফটকাৰ লগতে ৰং বিৰঙৰ আলোকেৰে দোকানসমূহত উপলব্ধ হৈছে। গ্ৰাহকৰ পচন্দ অনুসৰি ফটকা, ফুলজাৰীৰ লগতে আন আন সামগ্ৰী বিক্ৰেতাসকলে সাজু কৰি ৰাখিছে। আগবঢ়াইছোঁ ধেমাজিৰ পৰা আমাৰ সাংবাদিক মন বিকাশ বৰগোহাঁইৰ প্ৰতিবেদন।
পোহৰৰ উৎসৱ দীপান্বিতলৈ মাজত মাত্ৰ এটা দিন ৰৈছেগৈ আৰু ইতিমধ্যে সমগ্ৰ ৰাজ্যৰ লগতে ধেমাজিতো বিভিন্ন যিসমূহ আচলতে দীপান্বিতাৰ বাবে যিসমূহ বিপণী বা গঢ়ি তোলা হৈছে মই এটা সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ এইখন ধেমাজি চাৰিআলিৰ এখন বিপণী ইয়াতে তেওঁলোকে বিভিন্ন নানাৰঙী আচলতে ফিফি ফটকা লগতে চকৰি অন্যান্য যিসমূহ সামগ্ৰী তেওঁলোকে ৰাখিছে আৰু যি ইয়াতে আচলতে পোহৰৰ উৎসৱ দীপান্বিতাক লৈ তেওঁলোকেও আচলতে কলগছকে ধৰি বিভিন্নসমূহ ফটকা তেওঁলোকে ইয়াতে বজাৰত উপলব্ধ হৈছে মই সামগ্ৰী পৰিৱেশ দেখুৱাইছোঁ গ্ৰাহকো আহিছে সমান্তৰালভাৱে আৰু ইয়াৰ যিগৰাকী বিপণীৰ যিগৰাকী স্বত্বাধিকাৰী মই তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম যে কেনেধৰণৰ তেওঁৰ বজাৰ বিক্ৰী বাৰ্তা আৰু তেওঁ কেনেধৰণৰ ৰাইজৰ পৰা সহায় লাভ কৰিবলৈ সক্ষম হৈছে দোকান আজিৰ পৰাই দিয়া হৈছে মানে আমি ৰাইজৰ সৈতে মানে যিখিনি আমি পাৰোঁ অলপ মানে যিমানখিনি হ'লচেল পাইকাৰী ৰেটতে দিব চেষ্টা কৰিছোঁ কাৰণ এবাৰ টেক্সো বহুত লাগিছে বস্তু মানে আগৰ নিচিনা তেনেকৈ মানে বস্তুখিনি ৰেটত মানে প্ৰায় 2-1 টকা এটা ডিফাৰেঞ্চত আহি গৈছে এগৰাকী আমি বাইদেউ লগ পাইছোঁ এই ল'ৰাৰ কাৰণে কিবা কিবি ফটকা জিকজাক কিবা কিবি কিটকা কিবা কিবি কিনিছে আৰু কিবা কিবি নিজে চাই মেলি কিনিছে কি কিনিছে হয় হয় পূৰ্বৰ পৰা এনেধৰণে নিদিওঁ আৰু হেৰি দেৱালীটো উদযাপন কৰা হয় মাটি চাকি জ্বলোৱা হ'ব আৰু লাইট চাইট লগোৱা কাইলৈ লগাম হয় পোহৰ উৎসৱ দীপান্বিতাক লৈ ইতিমধ্যে গ্ৰাহকসকলেও তেওঁলোকে নিজৰ পচন্দৰ নিজৰ সন্তানৰ হাতত তুলি দিবলৈ প্ৰয়াস কৰিছে আৰু সা সামগ্ৰী ক্ৰয় কৰিছে মই এটা সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ ইয়াত ধেমাজি নগৰৰ দৃশ্য ধেমাজি নগৰতো এনেধৰণে উপলব্ধ হৈছে বিভিন্ন আচলতে দীপান্বিতাৰ সা সামগ্ৰী আৰু বিশেষকৈ ফটকাজাতীয় সামগ্ৰী কি কি সামগ্ৰী অনা হৈছে এইবিলাক বোম ফটকা আছে আৰু লাইটিঙৰ মাল আছে চবেই পাব মানে বিচাৰিলে কি কি মানে এইবিলাক শ্বৰ্ট আছে ফটকা আছে আপোনাৰ 3 শ্বট পাব আপোনাৰ চকৰি 3 ফি পাব ভাল ভাল চব ৰেঞ্জৰ চব্জি আছে দামবিলাক পূৰা মিলাই দিয়া হ'ব হয় তেওঁলোকে বিভিন্ন বিশেষকৈ নানাৰঙী তেওঁলোকে ইয়াতে লাইট তেওঁলোকে আনিছে আৰু গ্ৰাহকেও সমানুপাতিকভাৱে তেওঁলোকে সহযোগিতা আগবঢ়াইছে বুলি উল্লেখ কৰিছে আৰু যিসমূহ আচলতে ফটকাজাতীয় সামগ্ৰীৰ লগতে অন্যান্য সামগ্ৰী তেওঁলোকে ইয়াত ৰাখিছে আৰু গ্ৰাহকৰ ইয়াৰে সৈতে সময় হ'ল লাইভ আৱৰৰ পৰা বিদায় লোৱাৰ নমস্কাৰ।